নমস্কার বন্ধুসকল, যোৱাকালি মোৰ আইতাৰ মৃত্যু দিৱস আছিলে। তাৰে এটি কিছু মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মোৰ আইতা খুব মৰমৰ আছিলে। দুপৰীয়া সকলোৱে আইতাৰ আশীৰ্বাদ লৈছিলোঁ। যোৱাকালিৰ এই তেওঁক হেৰুৱা দিনটো মোৰ বহু কষ্টৰ দিনবোৰৰ মাজত এটি আছিলে, যেতিয়া নেকি আইতাই চিৰবিদায় লৈছিলে আমাৰ পৰা। সেয়ে ভগৱানৰ নামেৰে প্ৰাৰ্থনাৰে আইতাৰ কাৰণে প্ৰাৰ্থনা কৰোঁ যে তেওঁ য'তেই থাকক সুখত থাকক বুলি। তো আজিৰ দিনটো এই নাম কীৰ্তনৰ মাজেৰেই পাৰ হ'ব। আৰু চাওক বাবুই কি ধুনীয়াকৈ খোল বজাইছিলে। খুব সুন্দৰ অনুষ্ঠান হৈছিলে। আৰু এটি কথা, আমি ইয়াতে অসমীয়া আৰু বঙালী সমাজ গোটেইবোৰ মিলিয়ে থাকোঁ। তো এজনৰ ঘৰত কিবা হ'লে আনজনৰো সহযোগিতা থাকে, চবেই আমি মিলিয়ে থাকোঁ। তো আজিৰ দিনটো খুব ধুনীয়াকৈ পাৰ হ'ল। যদি ভাল লাগে এটি লাইক কৰিব। ধন্যবাদ। আপোনালোকেও ভাল থাকিব।